হয় হিমাশ্রী মই প্রথমতেই যিদুখন বিলাসী বাহন লৈ পেলাই স্বপ্ননীল দাসে মহানগরীতে নহক রাজ্যৰ ভিন্ন প্রান্তত টহল দিলা আছিল সেই বিলাসী বাহন দুখন দেখুৱাব বিচাৰিছো পোনপ্রথমে এইখনে হৈছে সেইখন মার্সিডিজ বাহন আৰু আপোনালোকে দেখিছে বিপৰীত ফালে সেইখন হৈছে ডিফেন্ডাৰ বাহন আৰু এই মার্সিডিজ বাহন আৰু এই ডিফেন্ডাৰ বাহন দুখন লৈ তেওঁ মহানগরীর ভিন্ন প্রান্তত টহল দি আছিল প্রকৃতার্থত এই সকল টকার এইখিনি টকার উৎস ক্রত আছিল সেইটো এতিয়া এই মুহূর্তত এটা ডাঙৰ প্রশ্ন এই কারণে উত্থাপন হয়েছে যে ট্রেডিংৰ নামত তেওঁ যি রাইজৰ পৰা ধন বিনিয়োগৰ নামত যি লেনদেন কৰিছিল রাইজৰ টকা যিদৰে আত্মসাত কৰি পেলাই এই বিলাসী জীবন কটোৱা বুলি যিটো অভিযোগ উত্থাপন কৰিছে সেই অভিযোগ উত্থাপন কৰাৰ পাছতেই কালি মহানগৰ আৰক্ষীয়ে দিশপুৰ আৰক্ষীয়ে বেলতলাস্থিত বাসগৃহত অভিযান চলালে আৰু যে অভিযান চলোৱাৰ পাছত এই গাড়ী দুখন জব্দ কৰাৰ লগতে আপোনালোকক দেখুৱাইছো কি বিলাসী বাহন কি সুন্দৰ লাইফষ্টাইল আছিল তেওঁ আৰু এই প্ৰকৃততে লাইফষ্টাইল কৰিব কারণে এজন উদ্যোগপতির কারণে সম্ভব হব পাৰে বা হয়তো উচ্চস্তরীয় যখন বিষয়া আছে সেই বিষয়াখিনির কারণে কোনোবা কারণত সম্ভব হব পাৰে বা মন্ত্রী মুদাগরের কারণে সম্ভব হব পাৰে কিন্তু এনেদরে ট্রেডিং এপত ধন বিনিয়োগ করে পেলায় এনেকা ডিফেন্ডার মার্সিডিজর দরে বিলাসী বাহন লৈ গুৱাহাটীত ফ্লেট কিনি ফ্লেটত থাকি এনে যে সর্বাঙ্গীন সুন্দর একটা যে জীবন চলাই আছে সেই সর্বাঙ্গীন সুন্দর জীবনটা চলাবলে স্বপ্ননীল দাসর এই টকাখিনির উৎস কত সেই উৎস বিচারিয়েই যেতিয়া কালি আরক্ষীয় এই বাহন দুখন জব্দ করিলে আর বাহন দুখন জব্দ করে আমি ইতিমধ্যে আপনার দেখাইছো বাহন দুখন এটা এনেদরে রকা হয়েছে আর তেওঁৰ যে সকল নথি যিসমূহ নথিপত্র জব্দ করেছে আরক্ষীয় বর্তমানেও তেওঁক দিশপুর আরক্ষী দিশপুর থানাতে রাখি সোধা পোছা অব্যাহত রাখিছে মারাথান জেরা অব্যাহত রাখিছে আর এই জেরার অন্ততে প্রকৃততে বুঝি পোৱা যাব বা গম পোৱা যাব যে তেওঁৰ প্রকৃততে কিদরে রাইজরপরা এনেদরে প্রবঞ্চনা করে ধন লুণ্ঠন করেছিল আর আমি আপনার সমগ্র দৃশ্যটি দেখাইছোই এনেকা বিলাসী বাহন চলাবলৈ প্রতি মাহতেই নহয় আপুনি কিমান টকার ইনকম করব লাগবে কারণ এই দুইখন বাহন কোটি টকার বাহন আর এইখন হয়েছে বেস্টর বেস্ট মডেলকিটা দুইখন বাহনরে গতি এই সমূহ যে বাহন এই বাহন সমূহ ক্রয় করে পেলায় বা বিভিন্ন ধরনের রাইজক যদি প্রবঞ্চনা করে আসছিল ইতিমধ্যে বিশাল ফুকনের যুক্ত এগ্রিমেন্ট কপি সেই এগ্রিমেন্ট কপি সমূহ ND24 ফাদিল হওয়ার পাছতে একটা কথা সম্পূর্ণরূপে নিশ্চিত হয়ে পড়েছিল যে বিশাল ফুকনে কোনো এটা বিশেষ মানে কাইদরে তেওঁ রাইজক প্রবঞ্চনার জালখন পেলায় লোভ দি পেলায় আর তেওঁলোকে এনে ধরনের বিলাসী বাহন সমূহ ক্রয় করে যে টহল দিয়ে তার মূল কারণটা এটাই যে তেওঁলোকের যে সেলিব্রিটি লাইফস্টাইল সেই লাইফস্টাইলটুক রাইজক দেখাব বিচাৰে যদিহে তেওঁলোকৰ এই লাইফস্টাইলটো দেখুৱায় তেতিয়া তেওঁলোকৰ প্ৰতি রাইজ আকর্ষিত হব আকর্ষিত হওয়ার পাছত তেওঁলোকক তেওঁলোকৰ ওচৰত ধন বিনিয়োগ করব অধিক ধনৰ লালসাত রাইজে ধন বিনিয়োগ করব আর সেই ধন বিনিয়োগ করার পাছতেই রাইজে ঠক প্রবঞ্চনার বলি হব এতিয়া যিটো এনে ধরনের একটা বৃহৎ চক্র ওলাইছে যিটো ট্রেডিং এপর লগত জড়িত হৈ রাইজক প্রবঞ্চনার এখন জাল পেলায় রাইজক লুটিপুটি খাই আছে গতি এটা বৃহৎ প্রবঞ্চনার চক্র এটা ওলাইছে ইতিমধ্যে আর প্রথম অবস্থা যেদরে দীপাঙ্কর বর্মনক আটক করা হয়েছিল সেই দীপাঙ্কর বর্মন যেটা পলাতক অবস্থা আছিল দীপাঙ্কর বর্মনের বিরুদ্ধে সবিস্তারে বাতরি সম্প্রচার হয়েছিল তারপর যে বিশাল ফুকনের ND24 যে বিশাল ফুকনে যে এগ্রিমেন্টর কপি করে রাইজর দুগুণ তিনগুণ ধন বেশিকৈ দিয়ার যে লোভ দেখায় বা সমগ্র বিষয়টা বিশাল ফুকনে এখন কেনেদরে বিশাল সাম্রাজ্য গড়িছে এই গোটাই বিষয়টির উপর যেটা ND24 সবিস্তারে বাতরি সম্প্রচার হয়েছিল তারপর যাকালি নিশা দিশপুর আরক্ষীয় এনেদরে একটা অভিযান চলালে আর অভিযানটির পাছত যখন বেলতলাস্থিত যে বাসগৃহ যে বেলতলাস্থিত ফ্লেট সেই ফ্লেটটির পর এই দুখন ইতিমধ্যে আপনার দেখাইছো এই দুখন বিলাসী বাহন জব্দ করেছে হয় চম্পক দুখনক বিলাসী বাহন আরক্ষীয় ইতিমধ্যে জব্দ করেছে দুইখান বিলাসী বাহন আপনার পিছফালে যখন বাহন আছে সেই বাহনখন হচ্ছে ডিফেন্ডার সেইখানের মূল্য আনুমানিক কিমান হব যেহেতু টপ মডেল বলে আপনি উল্লেখ করেছে এখন ডিফেন্ডার আর এখন মার্সিডিজ বেঞ্জর এখন গাড়ি গতি সেই দুখন মিলাই কিমান হব আনুমানিক মূল্য যে দুখন টপ ব্র্যান্ডর গাড়ি আরক্ষীয় নিশার ভাগত জব্দ করেছে আচরিত হব সেইটোৱে যে অতি কম বয়সত তেওঁলোকে এনেদরে 6 কোটি টকার তেওঁলোকর গাড়ি আছে আপুনি খুব বেশি ধরে লোক এই দুটা যদি টপ মডেল এই টপ মডেল দুটার আপুনি ধরে লোক মিনিমাম 5-6 কোটি গতি 5-6 কোটি টকার বিলাসী বাহন লৈ অতি কম বয়সত এনেকুৱা এটা লাইফস্টাইল কটাবলৈ ট্রেডিং এপে তেওঁলোকক ইমান টকা দিয়ে নে
ট্রেডিং এপৰ জৰিয়তে তেওঁলোকে ইমান টকা লাভম্বিত হয়নে নে তেওঁলোকৰ কিবা তেনেধৰণৰ প্ৰবঞ্চনা প্ৰকৃততে প্ৰবঞ্চনা তেওঁলোকে কৰিছিলে সেই কথাটো ইতিমধ্যে আৰক্ষীৰ তদন্ত তোলাব বা ইতিমধ্যে ৰাইজে বুজি পোৱা হৈছে যে তেওঁলোকে আৰবতেই যোগ বা বিভিন্ন ধৰণৰ তেওঁলোকে দেশে বিদেশে গৈ তেওঁলোকে যিটো জীৱন কটায় সেই জীৱনটোৰ আঁৰত যে ৰাইজে যিখিনি টকা তেওঁলোকক বিনিয়োগৰ কাৰণে দিয়ে ডিমেট একাউণ্টত বিনিয়োগৰ কাৰণে হওক বা বিভিন্ন ধৰণৰ কাৰণে সেই যিসমূহ টকা ৰাইজে দিয়ে সেই ৰাইজৰ টকাখিনি তেওঁলোকে আত্মসাত কৰি এনেকুৱা এটা সুন্দৰ জীৱন কটাইছে আৰু প্ৰথম অৱস্থাত ইতিমধ্যে আমি আগৰখন বুলেটিনত কৈছোঁৱেই যে প্ৰথম অৱস্থাত তেওঁলোকক অধিক ধনৰ লোভটো এনেদৰে দিয়ে যে তেওঁৰ লগত এচাম লোক গোট খুৱাই লয় যিসকল লোকক প্ৰথম অৱস্থাত তেওঁ প্ৰাৰম্ভিকভাৱে অলপ অলপ টকা দি থাকে আৰু সেই টকাখিনি দেখুৱাই ৰাইজক এনেদৰে ইতিমধ্যে আপোনালোকে কৈছে যে তেওঁলোকে ফেচবুক ছ'চিয়েল মাধ্যমৰ জৰিয়তেও তেওঁলোকৰ যিটো বিলাসী জীৱন সেই বিলাসী জীৱন উদযাপনৰ তেওঁলোকে গোটেই নাটকখন ৰাইজক দেখুৱাব বিচাৰে যাতে তেওঁলোকৰ প্ৰতি আকৰ্ষিত হওক গতিকে এই যিটো সমগ্ৰ ঘটনা এইদৰে যে প্ৰবঞ্চনাৰ জাল পেলাই আছে ইতিমধ্যে আমি এইটো কথাও কৈছোঁ যে কোটি টকাৰ এইটো এটা হৈছে স্কেম আৰু এই কোটি টকাৰ স্কেমটোত কিন্তু ইতিমধ্যে কৈছোঁ বিশাল ফুকন আৰু এই স্বপ্ননীল দাসহঁতৰ দৰে এই যিসকল প্ৰবঞ্চক দীপাংকৰ ব্ৰহ্মণৰ দৰে যি প্ৰবঞ্চক এই প্ৰবঞ্চকসকল কিন্তু এটা সৰু পাৰ্ধে অসমতো এটা অসমত এটা আৰু এটা বৃহৎ চক্ৰ আছে যিটো বৃহৎ চক্ৰৰ বিৰুদ্ধে ইতিমধ্যে অসম আৰক্ষীয়ে হস্ত মোৱা দেখিবলৈ পোৱা গৈছে অসম আৰক্ষীয়ে সজোৰে তেওঁলোকৰ যি অভিযান সেই অভিযান চলোৱা দেখিবলৈ পোৱা গৈছে ইতিমধ্যে আমি দেখিলোঁ যে যোৱা কিদৰে বিশাল ফুকনৰ ঘৰত যোৱাকালি শিৱসাগৰতে হওক বা ডিব্ৰুগড়তে হওক কিদৰে অভিযান চলালে ঠিক একেদৰে দিছপুৰতো অভিযান চলাই পেলাই কিদৰে এইদৰে স্বপ্নলীল দাসৰ দুখনকৈ বিলাসী বাহন জব্দ কৰাৰ লগতে নথিপত্ৰ জব্দ কৰিছে গতিকে আৰক্ষীও সষ্টম হৈছে একে সময়তে সংবাদ মাধ্যমে যি ধাৰাবাহিক বাতৰি সম্প্ৰচাৰ কৰি সেই ধাৰাবাহিক বাতৰি সম্প্ৰচাৰৰ পিছতে এনেদৰে আৰক্ষী সষ্টম হোৱাক লৈ পেলাই এতিয়া সেইসকল প্ৰবঞ্চকো চিন্তিত হৈছে কিন্তু এটা কথা কৈছোঁ যদি প্ৰবঞ্চকসকল দীপাংকৰ বৰ্মনৰ দৰে যদি বাহিৰত পলাই যায় তেতিয়াহ'লে ৰাইজৰ যদি টকাখিনি সঁচাকৈ আত্মসাত হ'ব কিন্তু এনেদৰে যদি প্ৰকৃততে আৰক্ষীয়ে এইসকল প্ৰবঞ্চকক আটক কৰিব পাৰে গ্ৰেপ্তাৰ কৰিব পাৰে হয়তো অলপ পৰিমাণে সম্ভাৱনা আছে যে ৰাইজে অকণমান হ'লেও টকা ঘূৰাই পাব আৰু ইতিমধ্যে কৈছোঁ যে এওঁলোকে ছেভিৰ গাইডলাইনো মেইনটেইন নকৰে এওঁলোকে ছেভিৰ গাইডলাইন নমনাকৈয়ে কোনো এনালাইচিছ নথকাকৈয়ে ইতিমধ্যে আপুনি এটা কথা কৈছিল যে তেওঁ টিউচন কৰে তেওঁ শিক্ষকতা ট্ৰেডিং এপৰ ওপৰত তেওঁ কি কৰে শিক্ষা দিয়ে গতিকে ট্ৰেডিং এপৰ ওপৰত শিক্ষা দিয়া এজন লোকে কিদৰে এনেধৰণৰ বিলাসী জীৱন কটাই এনেকুৱা বিলাসী বাহন লৈ তেওঁলোকে জীৱন কটাব পাৰে আচৰিত হ'ব মই অকণমান আকৌ মোৰ ভিডিঅ' জাৰ্ণেলিষ্ট সতীৰ্থ ভিডিঅ' জাৰ্ণেলিষ্টক যদি মই অকণমান যদি দেখুৱাবলৈ কওঁ আনখন বাহনো ইতিমধ্যে আপোনালোকে দেখিছেই যে এই ডিফেণ্ডাৰখনৰ লগতে মাৰ্চিডিজ বাহন এই দুইখন বাহনেই এতিয়া এনেদৰে জব্দ কৰি ৰখা হৈছে আৰু এই বাহন দুখন জব্দ কৰিছে তেওঁ ফ্লেটটোতো গৈ অভিযান যি চলিলে এই অভিযানৰ অন্তত এটা কথা নিশ্চিত যে প্ৰবঞ্চক এই চক্ৰটোৰ বিৰুদ্ধে ট্ৰেডিং এপৰ জৰিয়তে লুণ্ঠন চলাই অহা এই প্ৰবঞ্চক প্ৰবঞ্চনা কৰি অহা প্ৰবঞ্চকবোৰৰ বিৰুদ্ধে ইতিমধ্যে সষ্টম হৈছে আৰক্ষী আৰু আৰক্ষী যদি অধিক তৎপৰ হয় তেতিয়াহ'লে এটা বৃহৎ চক্ৰ যে ইয়াৰ লগত জড়িত হৈ আছে এই স্কেমটোৰ লগত তেতিয়া সেই কথা পোহৰলৈ আহিব আৰু ইতিমধ্যে কৈছোঁৱে যে এইসকলে যি বিলাসী জীৱন যাপন কটাই ৰাইজৰ টকাৰে ৰাইজক লুণ্ঠন কৰি পেলাই যি বিলাসী জীৱন যাপন কটাই এই বিলাসী জীৱন যাপন কটোৱাসকলৰ বিৰুদ্ধে কিন্তু বৰ্তমানলৈকেও আৰক্ষীয়ে তেনেকুৱা ধৰণৰ কোনো খবৰ নাপালে যদিও সংবাদ মাধ্যমত প্ৰচাৰ হোৱাৰ পাছতে এইসকলৰ বিৰুদ্ধে আৰক্ষী তৎপৰ হৈছে কিন্তু এই যিটো বৃহৎ চক্ৰ এই বৃহৎ চক্ৰটো উত্থান কৰিব পাৰিলেহে এটা কথা জানিব পৰা যাব যে গৃহ বিভাগ সফল হৈছে আৰক্ষী সফল হৈছে কেৱল মাত্ৰ এই দুই তিনিটা কিন্তু আংগু পাংগুহে ইয়াতকৈ আৰু এই দুই তিনিটা আংগু পাংগুহে আৰু ইহঁতি এই ছয় কোটি টকাৰ বাহন ইহঁত তিনিটা মানে চলাইছে কিন্তু আৰু এটা একো এটা বিশাল চক্ৰ আছে যাৰ ওচৰত হয়তো আৰু কোটি কোটি টকা আছে বা তেওঁলোকে এনেদৰে কোটি কোটি টকা ৰাইজৰ পৰা আত্মসাত কৰিছে গতিকে সেইসকল প্ৰবঞ্চকো পোহৰলৈ আহক কোনে কেনেকুৱা ধৰণে তেওঁলোকে প্ৰবঞ্চনাৰ জাল পেলাই সমগ্ৰ এই ট্ৰেডিং এপৰ জৰিয়তে তেওঁলোকে এই এখন যে তেওঁলোকে সাম্ৰাজ্য গঢ়ি তুলিছে এখন কলা সাম্ৰাজ্য গঢ়ি তুলিছে ইয়াৰ বিৰুদ্ধে অধিক কষ্ট কঠোৰ হওক আৰু ৰাইজেও ইয়াৰ বিৰুদ্ধে ওলাই আহক আৰু তেওঁলোকে অভিযোগসমূহ উত্থাপন কৰক ইতিমধ্যে কৈছোঁৱে যে দিছপুৰ আৰক্ষীৰ দিছপুৰৰ থানাত ইতিমধ্যেই স্বপ্নলীল দাসৰ বিৰুদ্ধে কোনোবাই অভিযোগ উত্থাপন কৰিছে তেনেকৈ ভুক্তভোগী কোনো ৰাইজে ঠিক একেদৰে বিশাল ফুকনৰ বিৰুদ্ধেও দীপাংকৰ ব্ৰহ্মণৰ বিৰুদ্ধে সকলো ওলাই অহা দেখিবলৈ পোৱা গৈছে আৰু এটা কথা খবৰ পোৱা গৈছে যে চুমি বৰা যিজন আকাশ বিশাল ফুকনৰ বায়েক তেওঁ পাতি লৈ পেলাই তেওঁ বিয়াটো হওক বা বিভিন্ন ধৰণৰ এটা ডাঙৰ এৰেঞ্জমেণ্ট কৰি দিছিল বিয়াত ডাঙৰ ডাঙৰ বিলাসী বাহন গিফ্ট দিছিল গতিকে চুমি বৰাৰ ক্ষেত্ৰতো আৰক্ষীয়ে তেনেকুৱা কোনো ধৰণৰ পদক্ষেপ ল'ব পাৰে বুলি এই মুহূৰ্তত দিছপুৰ আৰক্ষীৰ পৰা খবৰ আহিছে বৰ্তমানো কিন্তু এইটো সঠিক খবৰ নহয় যদিও তেওঁলোকে দিছপুৰ আৰক্ষীয়ে জানিবলৈ দিছে গতিকে এই যি চুমি বৰা এই চুমি বৰুৱাৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান চলিব আৰু এই অভিযানৰ অন্তত এটা কথা স্পষ্ট হ'ব যে তেওঁলোকে কেনেধৰণৰ প্ৰবঞ্চনাৰ এখন জাল পেলাই ৰাইজক লুটিপুটি খাই আছিল অতদিনে হয় সম্পক এই মুহূৰ্তত কিছু সময়ৰ বাবে আপোনাক ৰখাব বিচাৰিছোঁ
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।